ডিগবৈ নগৰ সমিতিৰ অন্তৰ্গত যিহেতু এই ডিগবৈ চহৰৰ মাজমঞ্জিত থকা প্ৰায় পঞ্চাছ বছৰ অতিক্ৰম কৰা এই ড্ৰেইন ইতিমধ্যে দেখা গৈছে এই ড্ৰেইনৰ যি ক কাম চলি আছে ডিগবৈ চহৰৰ প্ৰায় পঞ্চাছ বছৰ পুৰণি এই ড্ৰেইন আৰু ইতিমধ্যে দেখা গৈছে ড্ৰেইনৰ কাষৰ যি ৱাল এই ৱালৰ কোনো ধৰণৰ ছাৰ্ভে নকৰাকৈ এই ড্ৰেইনৰ ওপৰত যিটো পকী চেল্ফ বহাবৰ বাবে ঠিকাদাৰক যিহেতু তেওঁ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু বৰ্তমান দেখা গৈছে ডিগবৈ চহৰত এই যি ধাৰাসাৰ বৰষুণ এই বৰষুণৰ ফলত কৃত্ৰিম বানপানী যিহেতু ইয়াত হোৱা দেখা গৈছে আৰু এই কৃত্ৰিম বানপানীৰ প্ৰধান উদ্দেশ্য হৈছে যিহেতু এই ড্ৰেইনসমূহ যিহেতু বিজ্ঞানসন্মত নোহোৱাকৈ এই ড্ৰেইনসমূহ নিৰ্মাণ কৰা হৈছে আৰু জাবৰ জোঁথৰে যিটো ড্ৰেনসমূহ ভৰি পৰিছে আৰু ইতিমধ্যে নগৰ সমিতিয়ে যিহেতু এই ড্ৰেইনসমূহ সম্পূৰ্ণ নিৰ্মাণৰ কাম কোনো ছাৰ্ভে নকৰাকৈ তেওঁলোকে যিহেতু এষ্টিমেট বনাইছে আৰু এষ্টিমেটৰ যোগেদি এই ড্ৰেইনৰ ওপৰত কেৱল মাত্ৰ চেল পহোৱা দায়িত্ব অৰ্পণ কৰি এই ঠিকাদাৰসকলক যিহেতু এই দায়িত্ব অৰ্পণ কৰি এই কামসমূহ যিটো তেওঁলোকে লগোৱাৰ দৰে এক যিহেতু নিম্নমানৰ কাম তেওঁলোকে দায়িত্ব অৰ্পণ কৰিছে আৰু সমগ্ৰ ডিগবৈ চহৰৰ কাষেদি চোৱা এই ড্ৰেনসমূহ এনেদৰে নিৰ্মাণ কাৰ্য যিহেতু ইতিমধ্যে চলি আছে আৰু ড্ৰেনসমূহ নিৰ্মাণ কাৰ্য চলি থকাৰ মাজতে আমি যিহেতু এই ডিগবৈ চাৰিআলি বজাৰ মাজমেলত উপস্থিত আছোঁ আৰু আমি সেই যি ঠিকা লাভ কৰিছে ঠিকাদাৰজনক কাষলৈ যাব চেষ্টা কৰিছোঁ আপোনাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু আপোনালোকে এই কাম নিৰ্মাণৰ বাবে অৰ্পণ দায়িত্ব দিয়া হৈছে আৰু এই যি নিৰ্মাণ দায়িত্ব কোনো চাৰ্ভে তলত যিহেতু কোনো চাৰ্ভে নকৰাকৈ বা পকী ৱাল নিৰ্মাণ নকৰাকৈ কেনেদৰে এই কামসমূহ আপোনালোকক দায়িত্ব দিলে আপোনালোকে কিয় চেল বহাই গৈছে হয় আচলতে ডিগবৈ টাউন সমিতিত টেণ্ডাৰ ওলাইছিলে আমি টেণ্ডাৰত অংশগ্ৰহণ কৰি পেলাই এই টেণ্ডাৰটো পাইছো আৰু দ্বিতীয়তে কথা হল আমাক যি ধৰণে তেওঁলোকে দিছে ড্ৰয়িং এণ্ড এষ্টিমেট আমাৰ আমি সেই ধৰণেই কাম কৰি আছো আচলতে তলত তলৰ ডোখৰৰ দায়িত্ব আমাৰ নাই আমাক দিয়াও হোৱা নাই আৰু তলৰ ডখৰ যিহেতু ড্ৰেইনটো বৰ্তমানৰ কণ্ডিশ্যনটো বৰ ভাল নহয় সেইমতে টাউন কমিটিক পুনৰ বিবেচনা কৰিবৰ বাবে অনুৰোধ জনাইছোঁ এই যি কাম চলি আছে এই কাম কিমান বছৰ অতিক্ৰম কৰিব আচলতে এই যি নিৰ্মাণ কাৰ্য চলি আছে আৰু ইতিমধ্যে দিগ বছৰত দেখা গৈছে কৃত্ৰিম বানপানীৰ যি প্ৰভাৱ আৰু এই যি ড্ৰেইনসমূহ তলত যি জৰাজীৰ্ণ অৱস্থা বা সম্পূৰ্ণ ইয়াত দুৰ্গন্ধ মই গেলা পচা জাবৰ জোথৰ ইয়াত আছে আৰু এই দিনসমূহ চাফা নকৰাকৈ বা পকী ৱাল নিৰ্মাণ নকৰাকৈ কেনেদৰে ইয়াৰ ওপৰত হঠাৎ চেল পাইছে কিমান বছৰ টিকন কৰিব এনেদৰে আচলতে নিৰ্মাণৰ যদি আপুনি কিমান দিন চলে বুলি সোধে তেন্তে মই এক কথা ক'ব নোৱাৰোঁ কাৰণ যিহেতু মই যিডোখৰ বনাইছোঁ সেইডোখৰটো ধৰক আমি ভালকৈ বনাইছোঁ আৰু তলৰডোখৰ যদি ভাল নহয় তেনেহ'লে আমাৰ ওপৰৰ ডোখৰ যে টিকি থাকিব সেইটো বৰ ক'ব পৰা কথা নহয় আচলতে সময়হে ক'বই ধৰক কিমান দূৰ কিমান দিন চলে নিশ্চয় যিটো আমাৰ লগত ইয়াৰ অভিযোগ উখাপন কৰা স্থানীয় ৰাইজ আছে কি কব যিটো খুৰা ইয়াত দেখা গৈছে আপোনালোকৰ ডিগবছৰ কাষত আজি পঞ্চাছ বছৰ ব্ৰিটিছৰ দিনৰ এই ড্ৰেইন ব্ৰিটিছৰ দিনৰ এই ড্ৰেইনৰ তলত কোনো ছাৰ্ভে নকৰাকৈ হঠাৎ চেলব আছে কিমান দিনলৈকে যাব ইয়াৰ ভালে থাকিব সেইটো কণ্ডাক্টৰে ক'ব পাৰিব কিমান দিন যাব কিন্তু এইটোতে হেলনীয়া হৈ পৰি আছে আৰু ওপৰতে চলে বহাই দি সেইটো কিমান দিন লাষ্টিং কৰিব সেইটো কিমান দিন বেছি লাষ্টিং নকৰে যিটো মানে যোগ্য হলে এনেদৰে কৰিব লাগে জানো কামটো হঠাৎ তেনেদৰে এইটো পাব্লিকৰে বিপদ হব আমাৰে বিপদ হব নিশ্চয় যিহেতু ইয়াত স্থানীয় ৰাইজৰ যিহেতু অভিযোগ তেওঁলোকে উত্থাপন কৰিছে বিনা যিটো বিজ্ঞানসন্মত কোনো ধৰণৰ পদ্ধতি ব্যৱহাৰ নকৰাকৈ হঠাৎ এনেদৰে জাবৰ জোঁথৰে আৱৰি থকা তলত প্ৰায় চল্লিছ পঞ্চাছ বছৰ অতিক্ৰম কৰা পিটিছৰ দিনৰ এই ড্ৰেইন আৰু ডিগবজ চহৰৰ সকলো জাবৰ জোঁথৰ এই ড্ৰেইনেদি যিহেতু ইয়াত পেলোৱা হয় আৰু এই ড্ৰেইনসমূহ হঠাৎ নগৰ সমিতিয়ে যি নিম্নমানৰ যি তেওঁলোকৰ যি এষ্টিমেট এষ্টিমেট ব্যৱহাৰ কৰি তেওঁলোকে নিজে দুৰ্নীতি লিপ্ত হোৱাৰ দৰে এই ড্ৰেইনসমূহ নিৰ্মাণ কাৰ্যকৰী নিজৰ দায়িত্ব সামৰিব ধৰিছে আৰু ইতিমধ্যে ডিগবজ চহৰ স্থানীয় ৰাইজ সকলৰ মাজত ইয়াকে লয় এক চৰ্চাৰ বিষয় হৈ পৰিছে